कोई क्रॉस वोटिंग नहीं करेगा, वोट करेगा। यह चुनाव है, चुनाव में वोट करना पड़ता है। कोई क्रॉस वोटिंग बोल के कोई वार्ड नहीं है, जो करेगा वो वोट ही करेगा। तेतिया हले तो सिलेक्शन हो गले ते लेकिन मैं विधानसभा भितर तो कैसो जे जदि इलेक्शन माने कि गणतंत्र सकले सकलो वोट दिब अनुरोध करिब ধরক এটা সমষ্টিত এজন বিজেপির কার্যকর্তা আছে, ব্যালটত তেও ইলেকশনত এজিপিকো ভোট দিব পারে, এটো তেওর অধিকার। ধরক আজি মুরে মই এজন বিজেপির, ইলেকশনের দিনাখন লোকসভাত মই ব্যালট গৈ কাক ভোট দিম, হেতু তো আজিয়ে নির্ধারিত নহব, ব্যালটর দিনাখন সিদ্ধান্ত হব যে মই কাক ভোট দিম। এটা বস্তু ইলেকশন আর সিলেকশনের মাজত আপনাদের পার্থক্যটো অল্প রাখিব লাগিব। হ্যাঁ, তেওঁলোকে এতিয়া হর্স ট্রেডিংটো হোৱাই নাই, আর নিজকে যদি নিজে কোনোবাই ঘোড়া বুলি হুলস্থুল করে মইনো কি কম। যদি কোনোবাই যদি কয় যে আমাক নিকিনিব, আমাক বিক্রি নকৰিব, নিজকে যদি নিজে বিধায়ক হৈ কয় তেলে মইনো তেওঁলোকৰ ওপৰত কি কমেন্ট দিম। রাইজেতো তেওঁলোকক আজিয়ে লৈ যাব লাগে, যিকেজনে নিজক ঘোড়া সজালে তেওঁলোককতো রাইজে আজিয়ে মাতি লৈ যাব লাগে। কথাটো হল, রিপুণ বৰা ডাঙৰীয়াই মোক কালিও ফোন কৰিছে, পৰহিও ফোন কৰিছে, চৌথা দিনেও ফোন কৰিছে। কালি মই ফোনটো উঠোৱা নাই, পৰহিও মই কথা পাতিছোঁ, চৌথা দিনেও কথা পাতিছোঁ। কাৰণ আমি অকল রিপুণ বৰা ডাঙৰীয়াই বুলি নহয়, কংগ্ৰেছৰ, UDFৰ সকলোৱে মোৰ লগত ফোনত কথা পাতি থাকে। কাৰণ মই মুখ্যমন্ত্ৰী, অখিল গগৈ ডাঙৰীয়াই ফোনত কথা পাতি থাকে। কিন্তু কাৰোবাৰ লগত যদি বিধানসভাত আমি কাৰো ঘৰত যাব নোৱাৰোঁ, কাৰো কথা পাতিব নোৱাৰোঁ, সেইটো কেনেকুৱা গণতন্ত্ৰ হ'ল? সবে ইলেকশনতো এতিয়াতো মোৰ কেন্ডিডেট বা আমাৰ দলৰ কেন্ডিডেটে সকলোৰে ঘৰত তামোল আৰু গামোচা লৈ আশীৰ্বাদ বিচাৰিব যাব। আপোনালোকে যিবোৰ প্ৰশ্ন সুধিছে মইতো আশ্চৰিত হৈ গৈছোঁ। ইলেকশ্যন কমিশ্যনে ক'ৰবাত কৈছে নেকি যে কোনেও কাৰো ঘৰত যাব নোৱাৰে, কোনেও কাৰো কেম্পেইন কৰিব নোৱাৰে? আজি নমিনেশ্যনৰ পৰা ৰাজ্যসভাৰ ইলেকশ্যনলৈকে আমি কথা পাতিব নোৱাৰোঁ, চাহ খাব নোৱাৰোঁ, ভোট খুজিব নোৱাৰোঁ? এইটোতো কেম্পেইনৰ সময় বুলি লিখিয়ে দিছে যে আজিৰ পৰা ইলেকশ্যনৰ দিনালৈকে প্ৰচাৰ অভিযান, এইটোতো লিখাই আছে।